अभी इसके मेरे सड़क मरूं। दुकान खुली से आज बुधवार बंद थके दुकान खुली बिक्री होता है तेरी आज उतार देगा तू कल यार रहेगा नहीं जो कर रहे कर ले ये यू बिल्ला ने ना इसका झूठ लगने कैसे करी है आ जा जल्दी आ मार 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 के गेट जी मेरे सामने अबे तू खा गया तू मैं पर बहुत था वो हमारा तू मर गए तू ब्लैक मेल करेगा क्या हम करना तू ब्लैक मेल करेगा जा करना करना पैसा मांग रहे है कहां मांग किस लिए कर तेरे को पैसा मांग रहे है साला पीछे हमको पैसा दे दुकान खुली से मनोज दा आज बुधवार दुकान खोली बिक्री करी से दादागिरी ले मानो से बेटा अच्छा भी नहीं दादागिरी में पार हुआ मुक्त बाबू प्लीज दादागिरी कर रहे हैं दादागिरी ना है तो मानो से कस्टमर से बिक्री करी से सर डेली थोड़ा दुकान खोल रहा है ये देख मैं क्या गलत बोल रहा हूं खुलने से सभी खोलो नहीं तू हमारा क्यों हाथ दुकान का कहता हाथ किस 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 लिए लगाया कैसे किसको मारा है मारा है नहीं नहीं ये जिम्मेदार मेरा क्या है ये दुकान खोल के अभी ब्लैक जेल का ब्लैकमेल कर ना कि नहीं नहीं आपका नहीं आपका कुछ नहीं हो इनका इनका खोल रहा है नहीं नहीं इनका खींच रहा है आपका कुछ नहीं होगा कुछ नहीं आपका বাসিন্দা ব্যবসায়ী কোর হরিয়ানার পুটিকর আমার যেহেতু রঙিয়া পুটি বুধবার বন্ধ তো নিয়ম থাকে তো পুটি বুধবার এটা দাদাগিরি চকত কাক বা কি কমিশন দিয়ে গম নাপাওতে দোকান তো পুটি বুধবার খোলে তো ইয়ারে স্থানীয় দোকানীবিলাকে কমপ্লেন করলে কমপ্লেন করাতে কমিটি আছে কমিটি বারবার করার পিছতো এটা দাদাগিরি কৈছে বোলে এতে স্টেশনত মুসলিমত দাদাগিরি নচলিব সব মুসলিমক ঘরে ঘরে যায় মারিম তো এই কমিউনিকেল হেরিবিলাক তেও কেউ কয় তেও এই অধিকারটো কত পালে তাহলে এতে আমার খুব বিচার লাগে নহলে তেওঁর দোকানটো আমি তালা মারিম কথা কব স্টেশন তো হল শান্তি সম্প্রীতির জায়গা ইয়াত হিন্দু মুসলিম একো নাই যে যেহেতু তেওঁ বক্তব্য দিছে গধূলি ভিতরত যদি তেওঁ আঁতুকারী ক্ষমা নুখোজে তেওঁ ভবিষ্যতে যাতে দোকান খোলা নহব তো আমি তালা লগাই থৈ যাম আমি বিল্লা শিক্ষানা পৰা আহিছোঁ এইটো আমি বিল্লা শিক্ষানা পৰা কৰিম জয় এমাৰ্জেন্সি আছে আমাৰ কোনো মানে বিহাৰী বঙালী অসমীয়ালৈ কোনো হেৰি হৈ থকা নাই আমাৰ দোকানৰ এই দোকান খোলালৈ আমাৰ বুধবাৰ বন্ধ যি আছে তেওঁ কিছুমান মানে কিছুমান নামানে সেই লৈ আৰু তেওঁ বাৰবাৰ দুবাৰ তিনিবাৰ ৱাৰ্ণিঙো দিয়া গৈছিল কিন্তু তেওঁ নামানে তেওঁ কমিটিৰ কথাটো নুশুনে তেওঁলৈ সেইকাৰণে অলপ মানে কিবা লাগছি আৰু এইটো মতে এই মাত্ৰ আহি পালোঁ দেখাখনত আমাৰ বহুত ডাঙৰ এনেকৈ হেৰি হৈ গ'ল তেওঁ তৰ্কছি আৰু তেওঁৰ নাম কি সুৰেন্দ্ৰ শৰ্মা তেওঁৰ নাম সুৰেন্দ্ৰ শৰ্মা সুৰেন্দ্ৰ শৰ্মা অঁ তেওঁৰ নামটো সুৰেন্দ্ৰ শৰ্মা তেওঁ ব্যৱসায়িক সন্থাক নামানে নেকি ব্যৱসায়িক সন্থা এনেকৈ ছয়মাহ দোকান খোলে ছয়মাহ বন্ধই থাকে তাৰ এনে কি মানুহ আৰু মিটিঙতো নাহে কেতিয়াবা মিটিং আহিব মানে আমাৰ সন্থাটো কোনো মিটিঙতো বহি থকা সহযোগ নকৰে আৰু একো সহযোগ নাই তাৰ আৰু আজি বেয়া ব্যৱহাৰ কৰিছে তেওঁলোকে বেহৰ মানে শুনামতে এনেকৈ আমাৰ এই মণ্ডলৰ লগত আৰু এই আশিষৰ লগত এনে লগত ব্যৱহাৰটো বেয়া হৈছে তেওঁ আৰু দম দিছে নেকি দমটো মই শুনামতে মইতো নাচলোঁ আমাৰ স্পটত নাচলোঁ কিন্তু শুনছোঁ আৰু এনেকৈ তাৰ লগত ব্যৱহাৰটো বেয়া হৈছে